見てみそうかもしんない、もしかんない、見てみそうかもかんない、かんないかんない、見てみそうかない、はいはいはい、おいラギーボーイ、ラブリコトンゴトニビンビアジャホンロバケンコリボンラギーボーイ、ラギーボーイラギーボーイ、ラブリコトンゴトニビンビアジャホンロバケンコリボンラギーボーイ、ラギーボーイラギーボーイ、ヒンドゥドンザリキヤホロノクチャモンディアノソリボーソリボーノソリボーヒンドゥドンঅদৰখন ছাত্ৰ সন্থাৰ উদ্যোগত আৰু আঠাইছটা জনগোষ্ঠী সংগঠনৰ সহযোগত সমগ্র অসমৰ লগতে আমি বঙাইগাঁও জিলা ছাত্ৰ সন্থাৰ নাগৰিকত্ব সংশোধনী বিল বাতিলৰ দাবীত আমি এই বিক্ষোভ কাৰ্যসূচী পালন কৰিছোঁ। বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে নাগৰিকত্ব সংশোধনী বিধেয়ক অসমত ষড়যন্ত্রমূলকভাৱে জাপি দিছে, জাতিৰংগী পদক্ষেপ গ্ৰহণ কৰিব বিচাৰে, তাৰ আমি তীব্ৰ বিৰোধী হৈছোঁ। কোনো কাৰণতে অসমৰ খিলঞ্জীয়া মানুহৰ অস্তিত্ব আমি সংকটত পৰিব নিদিওঁ, কোনো কাৰণতে অসমৰ খিলঞ্জীয়া মানুহৰ অস্তিত্ব বিপন্ন কৰিব পৰা শক্তিক আমি প্ৰতিহত কৰিবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাৰ আঠাইছটা জনগোষ্ঠী ছাত্ৰ সংগঠন আমি ঐক্যবদ্ধভাৱে আমি সংগ্ৰামখন আগুৱাই লৈ যাম। আৰু এই জাতিৰংগী পদক্ষেপ গ্ৰহণ কৰিব বিচাৰিছে বিজেপি চৰকাৰে, গতিকে বিজেপি চৰকাৰে অসমৰ ৰাইজে এইবাৰ উফৰাই দিবৰ কাৰণে নিশ্চয় চেষ্টা কৰিব। সেইকাৰণে আমি সদৌ অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি আহ্বান জনাইছোঁ অসমৰ ৰাইজে ঐক্যবদ্ধ হওক আৰু এই বিজেপি চৰকাৰ জাতিৰংগী বিজেপি চৰকাৰখনক উফৰাই দিবৰ কাৰণে যাতে অসমৰ ৰাইজে ঐক্যবদ্ধভাৱে সকলোৱে ওলাই আহে, তাৰ কাৰণে আমি অসমৰ ৰাইজক আমি আহ্বান জনাইছোঁ।